ভগৱান ৰামৰ জন্মস্থানত কিয় নিৰ্মাণ কৰা হৈছিল বাবৰি মছজিদ সেই বাবৰি মছজিদৰ ঠাইত এতিয়া নিৰ্মাণ কৰা হৈছে ৰাম মন্দিৰ বাবৰৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ ৰাম মন্দিৰৰ যুগান্তকাৰী সময়ৰেখা 2024 22 জানুৱাৰী ইতিহাসত এক স্মৰণীয় দিন হিচাপে চিহ্নিত হ'ব য'ত বহু শতাব্দীৰ তিক্ত বিবাদ দীঘলীয়া মোকদ্দমা আৰু হিংসাত্মক আন্দোলনৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অযোধ্যাত নৱনিৰ্মিত ৰাম মন্দিৰ উদ্বোধন কৰিব ৰাম মন্দিৰৰ উল্লেখযোগ্য কালক্ৰম 1528 খ্ৰীষ্টাব্দ বিতৰ্কিত স্থানত মছজিদ নিৰ্মাণৰ নিৰ্দেশ দিছিল মোগল সম্ৰাট বাবৰৰ সেনাপতি মীৰ বাকিয়ে এই স্থান ভগৱান ৰামৰ জন্মস্থান বুলি হিন্দু সমাজে দাবী কৰিছিল আৰু এই স্থানত এটা প্ৰাচীন মন্দিৰ আছিল হিন্দুসকলে দৃঢ়তাৰে কৈছিল যে মছজিদৰ এটা গম্বুজৰ তলৰ ঠাইত ভগৱান ৰামৰ জন্মস্থান আছিল 1529 খ্ৰীষ্টাব্দ মীৰ বাকিয়ে বাবৰি মছজিদ নিৰ্মাণ কৰিছিল 1885 খ্ৰীষ্টাব্দত আইনী বিবাদ আৰম্ভ হৈছিল মহন্ত ৰঘুবীৰ দাসে মছজিদৰ কাষৰীয়া ভূমিত মন্দিৰ নিৰ্মাণ কৰিবলৈ অনুমতি বিচাৰি বিষয়টোৰ প্ৰথমটো গোচৰ ৰুজু কৰিছিল ফৈজাবাদ জিলা দণ্ডাধীশে অনুমতি প্ৰত্যাখ্যান কৰিছিল ইয়াৰ পিছত মহন্ত ৰঘুবীৰ দাসে ভাৰতৰ ৰাজ্যিক সচিবৰ বিৰুদ্ধে ফৈজাবাদ আদালতত এটা গোচৰ ৰুজু কৰিছিল ফৈজাবাদ আদালতে তেওঁৰ আবেদন নাকচ কৰে 1949 চন 22 ডিচেম্বৰৰ নিশা মছজিদৰ ভিতৰত ৰাম মূৰ্তি ওলায় হিন্দুসকলে মূৰ্তিটোৰ আবিৰ্ভাৱক এক ঐশ্বৰিক প্ৰকাশ হিচাপে লয় অৱশ্যে বহুতে যুক্তি আগবঢ়ায় যে মূৰ্তিটো ৰাতি চোৰাংভাৱে ভিতৰলৈ অনা হৈছিল হিন্দুসকলে প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰে চৰকাৰে ঠাইখনক বিবাদিত এলেকা বুলি ঘোষণা কৰি প্ৰৱেশদ্বাৰত তলা লগাই দিয়ে চন 1950 হিন্দু পক্ষই গোচৰ ৰুজু কৰে ৰামলালাক হিন্দু পূজা কৰাৰ অনুমতি বিচাৰি গোপাল চিমলা বিহাৰাত আৰু লগতে পৰম হংস ৰামচন্দ্ৰ দাসৰ দ্বাৰা ফৈজাবাদ আদালতত দুটা গোচৰ ৰুজু কৰা হয় ন্যায়ালয়ে পক্ষসমূহক পূজা অনুষ্ঠিত কৰাৰ অনুমতি প্ৰদান কৰে আদালতে ভিতৰৰ চোতালৰ গেটবোৰ বন্ধ কৰি ৰাখিবলৈ নিৰ্দেশনা দিয়ে চন 1959 তৃতীয় হিন্দু গোচৰ ৰুজু নিৰ্মোহী আখাৰাই মাটিখিনি দখল বিচাৰি তৃতীয়টো গোচৰ ৰুজু কৰে চন 1961 মুছলমানৰ গোচৰ ৰুজু ইউপি সুন্নী ৱাকফ বোৰ্ডে বাবৰি মছজিদৰ স্থান দখল কৰিবলৈ এটা গোচৰ ৰুজু কৰে তেওঁলোকে বাবৰি মছজিদৰ পৰা ৰামৰ মূৰ্তি আঁতৰাবলৈও দাবী জনায় চন 1984 ৰাম জন্মভূমি আন্দোলন আৰম্ভ হয় বিশ্ব হিন্দু পৰিষদে ৰাম জন্মভূমি আন্দোলন আৰম্ভ কৰিবলৈ এটা গোট গঠন কৰে বিজেপি নেতা LK আদৱানীক প্ৰচাৰৰ নেতা নিৰ্বাচন কৰা হয় চন 1986 1 ফেব্ৰুৱাৰী বাবৰি মছজিদৰ ভিতৰৰ গেট মুকলি কৰা হয় তৃতীয় পক্ষৰ এজন অধিবক্তা UC পাণ্ডেই ফৈজাবাদ সত্ৰ আদালতত গেটবোৰ খুলিবলৈ আবেদন জনাইছিল যে আদালতে নহয় ফৈজাবাদ জিলা প্ৰশাসনে ইয়াক বন্ধ কৰাৰ নিৰ্দেশনা দিছিল চন 1989 9 নৱেম্বৰ শিলান্যাস তদানীন্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে VHPক বিতৰ্কিত অঞ্চলৰ ওচৰত আধাৰশিলা স্থাপন কৰিবলৈ অনুমতি দিয়ে চন 1989 সকলো শীৰ্ষক মোকদ্দমা এলাহাবাদ উচ্চ ন্যায়ালয়লৈ স্থানান্তৰিত কৰা হয় ৰামলালা বিৰাজমানৰ নামত আন এটা গোচৰ উচ্চ ন্যায়ালয়ত দাখিল কৰা হৈছিল নিৰ্মোহী আখাৰা 1959 আৰু সুন্নী ৱাকফ বোৰ্ড 1961 গোচৰত পক্ষসমূহৰ নাম প্ৰতিবাদী হিচাপে উল্লেখ কৰা হৈছিল 1990 25 ছেপ্টেম্বৰ মন্দিৰ আন্দোলনৰ প্ৰতি সমৰ্থন আদায় কৰিবলৈ LK আদৱানীয়ে সোমনাথৰ পৰা অযোধ্যালৈ ৰথযাত্ৰা আৰম্ভ কৰে সাম্প্ৰদায়িক সংঘৰ্ষ বিয়পি পৰে সমগ্ৰ ভাৰতবৰ্ষত 1992 6 ডিচেম্বৰ
কাৰ সেৱকৰ এক হিংসাত্মক দলৰ দ্বাৰা বাবৰি মছজিদ ধ্বংস কৰা হয়। কাৰ সেৱকসকলে ইয়াৰ ঠাইত এটা অস্থায়ী মন্দিৰ এৰি যায়। 1992 16 ডিচেম্বৰ লিবাৰখান আয়োগ গঠন কৰা হয়। মছজিদ ভাঙি পেলোৱাৰ 10 দিনৰ পিছত তেতিয়াৰ প্ৰধানমন্ত্ৰীয়ে উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধী MS লিবাৰখানৰ নেতৃত্বত এখন সমিতি গঠন কৰে। আয়োগ গঠন হোৱাৰ 3 মাহৰ ভিতৰত ইয়াৰ প্ৰতিবেদন দাখিল কৰিবলৈ আদেশ দিয়া হৈছিল। 1993 7 জানুৱাৰী ৰাজ্যই অযোধ্যাৰ ভূমি অধিগ্ৰহণ কৰে। তেতিয়াৰ নৰসিংহ ৰাও চৰকাৰে 67.7 একৰ ভূমি অধিগ্ৰহণ কৰি এখন অধ্যাদেশ জাৰি কৰে। পিছত ইয়াক কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা ভূমি অধিগ্ৰহণৰ সুবিধাৰ বাবে অযোধ্যা আইন 1993ত কিছুমান ক্ষেত্ৰ অধিগ্ৰহণ আইন হিচাপে গৃহীত কৰা হয়। 1993 3 এপ্ৰিল বিতৰ্কিত অঞ্চলত কেন্দ্ৰৰ দ্বাৰা ভূমি অধিগ্ৰহণৰ বাবে অযোধ্যা আইনত নিৰ্দিষ্ট এলেকা অধিগ্ৰহণ গৃহীত হয়। আইনখনৰ বিভিন্ন দিশক প্ৰত্যাহ্বান জনাই এলাহাবাদ উচ্চ ন্যায়ালয়ত ইছমাইল ফাৰুকীৰ বিভিন্ন ৰিট আবেদন দাখিল কৰা হয়। উচ্চতম ন্যায়ালয়ে অনুচ্ছেদ 139 এৰ অধীনত ইয়াৰ অধিকাৰ প্ৰয়োগ কৰি উচ্চ ন্যায়ালয়ত বিচাৰাধীন হৈ থকা ৰিট আবেদনবোৰ স্থানান্তৰ কৰে। 1994 ইছমাইল ফাৰুকী ৰায় উচ্চতম ন্যায়ালয়ে 3-2ৰ সংখ্যাগৰিষ্ঠতাৰে অযোধ্যা আইনত কিছুমান ক্ষেত্ৰ অধিগ্ৰহণৰ সাংবিধানিকতা বজাই ৰাখিছিল। প্ৰাক্তন JS বাৰ্মাৰ সংখ্যাগৰিষ্ঠ ৰায়ত যুক্তি দিয়া হৈছিল যে প্ৰতিটো ধৰ্মীয় স্থাবৰ সম্পত্তি অধিগ্ৰহণ কৰিবলৈ দায়বদ্ধ। উচ্চতম ন্যায়ালয়ে বিবেচনা কৰিছিল যে মছজিদত নামাজ আগবঢ়োৱাটো ইছলামৰ সৈতে অবিচ্ছেদ্য নহয় যেতিয়ালৈকে সেই মছজিদৰ ইছলামত কোনো বিশেষ গুৰুত্ব নাথাকে। মছজিদক উপাসনাৰ এক অপ্ৰয়োজনীয় স্থান হিচাপে এই ৰায়ক সমালোচনা কৰা হৈছে। 2002 এপ্ৰিল অযোধ্যা শিৰোনাম বিবাদ গোচৰ আৰম্ভ। এলাহাবাদ উচ্চ ন্যায়ালয়ৰ লক্ষ্ণৌ বিচাৰপীঠে অযোধ্যা শিৰোনাম বিবাদৰ শুনানি আৰম্ভ কৰে। চন 2003 মাৰ্চ আগষ্ট ভাৰতীয় পুৰাতাত্ত্বিক জৰীপ সংস্থাই জৰীপ আৰম্ভ কৰে আৰু এলাহাবাদ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাত বিতৰ্কিত স্থানৰ তলৰ ভূমি খনন কৰে। ই 10ম শতিকাৰ এটা হিন্দু মন্দিৰৰ অৱশিষ্ট অংশ বিচাৰি পোৱা বুলি দাবী কৰে। মুছলমানসকলে ASIৰ প্ৰতিবেদনক প্ৰশ্ন কৰে। 2009 30 জুন 17 বছৰ পলম হোৱাৰ পিছত লিব্ৰেহান আয়োগে ইয়াৰ প্ৰতিবেদন তদানীন্তন প্ৰধানমন্ত্ৰীৰ ওচৰত দাখিল কৰে যদিও ইয়াৰ বিষয়বস্তু ৰাজহুৱা কৰা নহয়। 2010 30 ছেপ্টেম্বৰ এলাহাবাদ উচ্চ ন্যায়ালয়ে ভূমি 3টা ধৰণে বিভক্ত কৰে। উচ্চ ন্যায়ালয়ে ইয়াৰ ৰায় প্ৰদান কৰে। ভূমিক 3টা পক্ষৰ মাজত বিভক্ত কৰে। সুন্নী ৱাকফ বোৰ্ডৰ বাবে 1/3, নিৰ্মুখী আখাৰাৰ বাবে 1/3 আৰু ৰামলালা বিৰাজমানক 1/3। 2010 চনৰ 30 ছেপ্টেম্বৰত উচ্চ ন্যায়ালয়ৰ লক্ষ্ণৌ বিচাৰপীঠৰ ৰায়ত অযোধ্যাৰ বিতৰ্কিত ভূমিক মুছলমান আৰু হিন্দু মোকদ্দমাকাৰীসকলৰ মাজত 2:1 অনুপাতত বিভক্ত কৰা হৈছিল। উচ্চ ন্যায়ালয়ে ধ্বংস হোৱা বাবৰি মছজিদৰ গম্বুজ আবণ্টন কৰিছিল যাৰ তলত বৰ্তমান অস্থায়ী মন্দিৰটো আছে। 1992 চনত কাৰ সেৱকসকলে গাঁথনিটো ভাঙি পেলাইছিল। ওচৰৰ ৰাম চাবুত্ৰা আৰু সীতা ৰচুইও নিৰ্মুখী আখাৰালৈ যায়। সুন্নী ৱাকফ বোৰ্ডৰ 1/3 অংশ বিতৰ্কিত ভূমিৰ বাহিৰৰ চোতালৰ সৈতে গঠিত। চন 2011 মে উচ্চতম ন্যায়ালয়ে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ ৰায় স্থগিত ৰাখে। উচ্চতম ন্যায়ালয়ে সকলো পক্ষৰ দ্বাৰা দাখিল কৰা আবেদনৰ এটা গোট স্বীকাৰ কৰে। আফতাব আলম আৰু RM লোধাৰ এটা খণ্ড বিচাৰপীঠে উচ্চ ন্যায়ালয়ৰ ৰায়ক
অদ্ভুত বুলি অভিহিত কৰিছিল। R.M. লুধাই লক্ষ্য কৰে যে উচ্চ ন্যায়ালয়ে এক নতুন যাত্ৰা প্ৰদান কৰিছে কিয়নো বিভাজনৰ আদেশ পক্ষবোৰে বিচৰা নাছিল। এইটো কাৰো দ্বাৰা প্ৰাৰ্থনা কৰা হোৱা নাছিল। ইয়াৰ এক অদ্ভুত আদেশ। যেতিয়া কোনো পক্ষই ইয়াৰ বাবে প্ৰাৰ্থনা কৰা নাছিল তেতিয়া বিভাজনৰ বাবে এটা আদেশ কেনেকৈ গৃহীত হ'ব পাৰে বুলি প্ৰশ্ন তুলিছিল। 21 মাৰ্চ 2017 ভাৰতৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ শ্ৰী খেহেৰে সকলো পক্ষৰ মাজত আদালতৰ বাহিৰত মীমাংসাৰ পৰামৰ্শ দিয়ে। 11 আগষ্ট 2017 উচ্চতম ন্যায়ালয়ৰ 3জনীয়া ন্যায়াধীশৰ বিচাৰপীঠে বিষয়টোৰ শুনানি আৰম্ভ কৰে। দীপক মিশ্ৰা, CJI, অশোক ভূষণ আৰু আব্দুল নাজিৰ জেজেক লৈ গঠিত উচ্চতম ন্যায়ালয়ৰ 3জনীয়া বিচাৰপীঠে আপিলৰ শুনানি আৰম্ভ কৰে। ফেব্ৰুৱাৰী-জুলাই 2018 আবেদনকাৰীসকলে যুক্তি দিয়ে যে উচ্চতম ন্যায়ালয়ে 1994 চনৰ ইছমাইল ফাৰুকীৰ ৰায়টো পুনৰ বিবেচনাৰ বাবে 7জনীয়া বিচাৰপীঠলৈ প্ৰেৰণ কৰা উচিত। জুলাই 20, 2018 উচ্চতম ন্যায়ালয়ে আবেদন বৃহত্তৰ বিচাৰপীঠলৈ উল্লেখ কৰাৰ প্ৰশ্নৰ ওপৰত ৰায় সংৰক্ষিত ৰাখে। 2 ছেপ্টেম্বৰ 2018 উচ্চতম ন্যায়ালয়ে এখন ডাঙৰ বিচাৰপীঠ গঠন কৰিবলৈ অস্বীকাৰ কৰে। 2:1 অনুপাতৰ ৰায়ৰ বিভাজনৰ 3জনীয়া বিচাৰপীঠে কৈছিল যে 1994 চনৰ ইছমাইল ফাৰুকীৰ ৰায়ৰ বাবে বৃহত্তৰ বিচাৰপীঠৰ দ্বাৰা পুনৰ বিবেচনাৰ প্ৰয়োজন নাই। 8 জানুৱাৰী 2019 CJI ৰঞ্জন গগৈয়ে 5জনীয়া ন্যায়াধীশৰ বিচাৰপীঠ গঠন কৰে। তেতিয়াৰ CJI ৰঞ্জন গগৈয়ে চিফ জাষ্টিছ অৱ ইণ্ডিয়াৰ ৰঞ্জন গগৈয়ে তেওঁৰ প্ৰশাসনিক ক্ষমতা ব্যৱহাৰ কৰি বিষয়টো 5জনীয়া সংবিধান বিচাৰপীঠৰ সন্মুখত তালিকাভুক্ত কৰিছিল। 8 মাৰ্চ 2019 উচ্চতম ন্যায়ালয়ে মধ্যস্থতাৰ নিৰ্দেশনা দিয়ে। দুদিনৰ শুনানিৰ পিছত সংবিধান বিচাৰপীঠে কিছুমান গুৰুত্বপূৰ্ণ পক্ষৰ আপত্তি সত্ত্বেও আদালতৰ দ্বাৰা নিৰীক্ষণ কৰা মধ্যস্থতাৰ নিৰ্দেশনা দিয়ে। মধ্যস্থতা মে 2019 মাজভাগত সমাপ্ত হয়। 12 ডিচেম্বৰ 2019 উচ্চতম ন্যায়ালয়ে কোনো যোগ্যতা নোপোৱাৰ পিছত ইয়াৰ অযোধ্যা ভূমি বিবাদ গোচৰৰ ৰায়ৰ পুনৰীক্ষণ বিচাৰি কৰা আবেদনৰ এটা গোট খাৰিজ কৰে। 5 ফেব্ৰুৱাৰী 2020 কেন্দ্ৰীয় কেবিনেটে সেই স্থানত ৰাম মন্দিৰ নিৰ্মাণ নিৰীক্ষণৰ বাবে শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ন্যাস স্থাপনত অনুমোদন জনায়। এই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লোকসভাত কৰিছিল। 24 ফেব্ৰুৱাৰী 2020 উত্তৰ প্ৰদেশ সুন্নী কেন্দ্ৰীয় ৱাকফ বোৰ্ডে অযোধ্যাৰ হুহাৱাল তহচিলৰ ধননিপুৰ গাঁৱত এটা মছজিদ নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে ইয়াক আবণ্টন কৰা 5 একৰ মাটি গ্ৰহণ কৰে। 25 মাৰ্চ 2020 28 বছৰৰ পিছত ৰামলালাৰ মূৰ্তি তম্বুৰ পৰা ফাইবাৰ মন্দিৰলৈ স্থানান্তৰিত কৰা হয় আৰু 5 আগষ্টত মন্দিৰ নিৰ্মাণৰ বাবে এক গুৰুত্বপূৰ্ণ অনুষ্ঠান অনুষ্ঠিত হয়। 5 আগষ্ট 2020 প্ৰধানমন্ত্ৰী মোদীয়ে অযোধ্যাত প্ৰস্তাৱিত ৰাম মন্দিৰৰ আধাৰশিলা স্থাপন কৰে। ট্ৰাষ্টে কয় যে মন্দিৰটো 6 মাহ বা এবছৰৰ ভিতৰত সাজু হ'ব। 25 অক্টোবৰ 2023 ৰাম জন্মভূমি ন্যাসে প্ৰধানমন্ত্ৰী মোদীক ৰাম মন্দিৰ উদ্বোধন কৰিবলৈ আমন্ত্ৰণ জনায়। 22 জানুৱাৰী 2024 প্ৰধানমন্ত্ৰীৰ উপৰিও উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ, ৰাজ্যপাল আনন্দীবেন পেটেল আৰু RSS প্ৰধান মোহন ভাগৱত এই অনুষ্ঠানৰ তত্ত্বাৱধানত গৰ্ভগৃহত উপস্থিত থাকিব। প্ৰাণ প্ৰতিষ্ঠালৈ আমন্ত্ৰণ জনোৱা 7,000 জন আমন্ত্ৰণকাৰীৰ ভিতৰত আছে বেছিভাগ ৰাজনৈতিক দলৰ মুৰব্বী, ধৰ্মীয় নেতা, দৰ্শক, চেলিব্ৰিটি আৰু কাৰ সেৱক। 22 জানুৱাৰী 2024 অৰ্থাৎ আজিৰ দিনটো ৰাম মন্দিৰৰ উদ্বোধন। আজিৰ তাৰিখলৈকে
মন্দিৰ নিৰ্মাণৰ প্ৰথম পৰ্যায় সম্পূৰ্ণ হৈছে। ইয়াত গৰভ গৃহা আছে, য'ত কৰ্ণাটক স্থিত ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজৰ দ্বাৰা ডিজাইন কৰা 5 বছৰীয়া ৰাম লালাৰ 51 ইঞ্চিৰ মূৰ্তি 22 জানুৱাৰী আজি 2024 তাৰিখে স্থাপন আৰু প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। মন্দিৰৰ দ্বিতীয় পৰ্যায়, যাৰ ভিতৰত আছে তলৰ মহলা আৰু 5টা মণ্ডপ সামৰি দুমহলীয়া নিৰ্মাণ, ডিচেম্বৰ 2024ৰ ভিতৰত কৰা হ'ব। মন্দিৰৰ প্ৰথম মহলাত দেৱী সীতা, হনুমান আৰু লক্ষ্মণৰ মূৰ্তি স্থাপন কৰা হ'ব।